গুৱাহাটী মহানগৰীত বিহুৰ উপলক্ষে বজাৰত যথেষ্ট বিহুৰ বস্তু দেখিবলৈ পোৱা গৈছে আৰু বিহুৰ বস্তুৰে উভয়নদী হৈ পৰিছে গুৱাহাটী মহানগৰীৰ বজাৰ। আমাৰ লগত পোনপটীয়া সম্প্ৰচাৰত আছে আমাৰ সাংবাদিক মনোৰঞ্জন দত্ত। মনোৰঞ্জন, আপুনি গুৱাহাটীৰ কোনখন বজাৰত উপস্থিত আছে আৰু কি ধৰণৰ পৰিৱেশ দেখুৱাবলৈ পোৱা গৈছে? মনোৰঞ্জন, হয় গুৱাহাটীৰ গণেশগুৰিৰ বজাৰ ইতিমধ্যে দৈ চিৰা মুৰীয়া উভয়নদী হৈছে। কেমেৰা পাৰ্চন মনোজ ডেকাই দেখুৱাব দেখিবলৈ পাইছে। পুৱাৰে পৰা গ্ৰাহকৰ যথেষ্ট ভিৰ আৰু বাপতি খাহুন ৰঙালী বিহুটোৰ যাতে প্ৰতিগৰাকী গ্ৰাহকৰ চাহিদা পূৰণ কৰিব পাৰে তাৰ কাৰণে প্ৰতিগৰাকী ব্যৱসায়ী এনেদৰে এতিয়া ৰাতিপুৱাৰে পৰা প্ৰস্তুত হৈছে দেখিবলৈ পাইছে। পনীয়া দৈ দেখিবলৈ পোৱা গৈছে, কোমল চাউল আছে, বৰা চাউল আছে, চিৰা আছে, মুড়ি আছে, দৈ আছে, গুড় আছে। ৰামদিয়াৰ দৈ বুলি ক'লে অসম বিখ্যাত, গতিকে ইয়াত ৰামদিয়াৰ দৈ পোৱা গৈছে। চিৰা দেখিবলৈ পোৱা গৈছে, বিভিন্ন চিৰা আছে। দাদা, কেনেকুৱা দামবিলাক কওকচোন অলপ, বিহুৰ কেনেকুৱা? প্ৰথমে বিহুৰ শুভেচ্ছা জনাইছোঁ দেই। থেংক ইউ, আপোনালোকৰো বিহুৰ শুভেচ্ছা থাকিল, অসমৰ অসমবাসী ৰাইজলৈ বিহুৰ শুভেচ্ছা থাকিল। চিৰাৰ দাম কেনেকুৱা কওকচোন, দাম? চিৰা আপোনাৰ জহা চিৰা আছে 120 টকাৰ পৰা 100, আপোনাৰ 22 মুঠিটো 100, তারপরে যেটা মালভোগ চিরা এটা আপনিও লৈছে নিশ্চয়, খাই ভালোই হব। এই 100 টকা কেনেকুৱা দাম? গুড় আপনার লোকেলটো আছে 100 টকা কিলো, আর আপনার যেটা আছে আঠা গুড়টো এটা 80-70 এনেকুৱা। কালি আপনার বহিছিলেন? বহিছো আমি, এই আজি গ্রাহকের সহায় ভাল বেয়া নহয়, কারণ জবাবও নাপালে এবার নিশ্চয় রঙালীর উৎসব, রঙালী বিহু পাতি। মই নিজে খাইছে না? আমি এতিয়াই খাম, এতিয়া যোগাৰ কৰিলোঁ, ঘৰত নিজে দিছোঁ, বিহুৰ দিনা খাম আৰু। ধন্যবাদ। আমি অন্য দোকানলৈ যাম, দেখিবলৈ পোৱা গৈছে এনেদৰে বিপণীয়ে ভৰি পৰিছে। প্ৰতি বছৰে থাকে গণেশগুৰি বজাৰতে যথেষ্ট গ্ৰাহকৰ ভিৰ হয় আৰু অতি সুন্দৰ এক পৰিৱেশ দেখিবলৈ পোৱা যায় বিহুৰ পৰিৱেশ। এই বজাৰলৈ আহিলেই আপুনি মনলৈ এক সুন্দৰ মনোভাৱ আহে, যিহেতু বিহুৰ বতৰ আৰু বিহু লাগে এইখন বজাৰলৈ আহিলে, আৰু তাৰ মাজতে গ্ৰাহকৰ যি ভিৰ সেই ভিৰ দেখিবলৈ পোৱা যায়। কেৱল আৰু অন্য বস্তু আছে দেখিবলৈ পোৱা গৈছে, তাঁতত বোৱা বিভিন্ন শিপিনীৰ তাঁতত বোৱা সামগ্ৰী দেখিবলৈ পোৱা গৈছে, চাদৰ মেখেলা দেখিবলৈ পোৱা গৈছে, গামোচা আছে। এয়া কোনো ফাঁচী বজাৰত বাহিৰৰ পৰা অহা গামোচা নহয়, তাঁতশালত আমাৰ ঘৰৰ শিপিনীয়ে বোৱা এয়া গামোচা দেখিবলৈ পোৱা গৈছে। দাদা, গামোচা কিমান দাম? গামোচা আছে, আনাকাটা আছে, ডাঙৰ ডাঙৰ 500 টকা আছে, 450 আছে, 700 আছে। চাদৰ মেখেলা কিমান দাম? চাদৰ মেখেলা 600 টকা যোৰা। ক'ৰ পৰা আনিছে? এইটো আপোনাৰ এইটো হ'লচেল, পাইকাৰী মালটো পাইকাৰী দিছে। এয়া দেখিবলৈ পোৱা গৈছে। আৰু তিল পিঠা আছে, পেকেট কৰিছে মানুহৰ ব্যস্ততা, কিন্তু তাৰ বাবে যাতে প্ৰতিজন লোকে বিহু এনেদৰে হ'লেও যাতে পালন কৰিব পাৰে, গাঁৱৰ কথা সুকীয়া, কিন্তু এনেদৰে পেকেট পিঠাও ইয়াত প্ৰতি বছৰে আনে আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে। এয়া প্ৰতিখন বজাৰ এনেদৰে ভৰি পৰিছে। আৰু লাড়ু আছে, চিৰা আছে, মাটি দাইল দেখিবলৈ পোৱা গৈছে, বৰা চাউল আছে, তিল আছে। দাদা, পিঠাৰ পেকেটৰ দাম কিমান? পিঠা 50 টকা। তিল পিঠা? তিল পিঠা, নাৰিকল পিঠা, এইবিলাক 50 টকাই। লাড়ু 50, এইটো ডাঙৰটো 100 টকা। বিক্ৰী কেনেকুৱা কালি? বিক্ৰী কালি এনেকে নাই, আজি গ্ৰাহক আহিব, আজি গ্ৰাহক আহিব, আজি বিক্ৰী হ'ব। আপোনালোকৰ আচল বজাৰখন আজি? হয় হয়, আজিয়ে প্ৰতিগৰাকী ব্যৱসায়ী আজিয়ে সকলোৱে আশা কৰি আছে গ্ৰাহক আহিব গণেশগুৰি বজাৰৰ পৰা সামগ্ৰী কিনি নিব, বিহুৰ সামগ্ৰী কিনি নিব, আৰু 9-10 মান বজাৰৰ পৰা ইয়াত যথেষ্ট ভিৰ হ'ব আৰু চাবলগীয়া এখন বজাৰ হ'ব গণেশগুৰি বজাৰ, যিহেতু প্ৰতি বছৰে দেখিবলৈ পোৱা যায় গ্ৰাহকৰ যথেষ্ট ভিৰ, দিনজুৰি ব্যস্ততা থাকে গণেশগুৰি বজাৰ। আৰু কেইটামান মুহূৰ্তৰ পিছতে আমিও দেখিবলৈ পাম এইখন বজাৰত গ্ৰাহকৰ যি ভিৰ আৰু বিহুৰ যি ব্যস্ততা। গণেশগুৰি বজাৰলৈ আহিলে গম পোৱা যাব আচলতে বিহুক লৈ অসমীয়া প্ৰতিজন লোক কেনেদৰে ব্যস্ত হৈ পৰে।